নমস্কাৰ বন্ধু বান্ধৱীসকল, আছামিজ কে নামৰ আমাৰ ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আগৰ ভিডিঅ'টোত সোধা আপোনালোকক প্ৰশ্নটো আছিল, কোনবিধ চৰাই আনৰ বাহত কণী পাৰি পোৱালি জগায়? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ল কুলি চৰাই। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিয়া প্ৰথম 10 গৰাকীৰ নাম হ'ল দেৱজানিজ ব্লগছ এণ্ড কাৰ্পছ, হিমান্তী দাস, বৰ্ণালী ৰেচিপি এণ্ড ব্লগছ, দেৱ বি, ৰীতামণি গগৈ, শ্বাহিদ খান, মানসজ্যোতি গগৈ, পুতুল পণ্ট, পৰীক্ষিত গগৈ আৰু মনোজ ভূঞা। আপোনালোকে শুদ্ধ উত্তৰটো কমেণ্ট কৰি জনোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত আপোনালোকৰ বাবে বিহুৰ লগত সম্পৰ্কীয় 5টা গুৰুত্বপূৰ্ণ প্ৰশ্ন আগবঢ়াইছোঁ। প্ৰত্যেকটো প্ৰশ্ন উত্তৰ দিবলৈ আপোনালোকৰ হাতত থাকিব 5 ছেকেণ্ডকৈ। উত্তৰ দিবলৈ যদি 5 ছেকেণ্ডতকৈ অধিক সময়ৰ প্ৰয়োজন হয় তেন্তে ভিডিঅ'টো পোষ্ট কৰি ল'ব। আহকচোন পলম নকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। 1 নম্বৰ প্ৰশ্ন, মহৰ শিঙৰ পেপা কেই প্ৰকাৰৰ আৰু কি কি? সময় আৰম্ভ। এই প্ৰশ্নটোৰ উত্তৰটো হ'ল মহৰ শিঙৰ পেপা 2 প্ৰকাৰৰ, গুটিয়া পেপা বা গোৱাল পেপা আৰু জুৰীয়া পেপা। 2 নম্বৰ প্ৰশ্ন, গগনা কেই প্ৰকাৰৰ আৰু কি কি? সময় আৰম্ভ। বন্ধু বান্ধৱীসকল, আপোনালোকে সময়ৰ আগত কেইটা শুদ্ধ উত্তৰ দিব পাৰিলে কমেণ্ট কৰি জনাবচোন। এই প্ৰশ্নটোৰ উত্তৰটো হ'ল গগনা 2 প্ৰকাৰৰ, লাহৰী গগনা বা ৰূপহী গগনা আৰু ৰামধন গগনা। 3 নম্বৰ প্ৰশ্ন, চাহ জনগোষ্ঠীৰ লোকে ঝুমুৰ গীতত বজোৱা ঢোলটোৰ নাম কি? সময় আৰম্ভ। এই প্ৰশ্নটোৰ উত্তৰটো হ'ল চাহ জনগোষ্ঠীৰ লোকে ঝুমুৰ গীতত বজোৱা ঢোলটোৰ নাম হ'ল মাদল। 4 নম্বৰ প্ৰশ্ন, মুকলি বিহুৰ প্ৰথম বাদ্য কি? সময় আৰম্ভ। এই প্ৰশ্নটোৰ উত্তৰটো হ'ল মুকলি বিহুৰ প্ৰথম বাদ্য হ'ল হাতচাপৰি। 5 নম্বৰ আৰু অন্তিম প্ৰশ্নটো হ'ল, নাচনীসকলে খোপাত লোৱা কপৌফুল পাহৰ নাম কি? সময় আৰম্ভ। বন্ধু বান্ধৱীসকল, আপোনালোকে মোৰ এই প্ৰশ্নকেইটা কেনে পালে কমেণ্ট কৰি জনাবচোন। এই প্ৰশ্নটোৰ উত্তৰটো হ'ল, নাচনীসকলে খোপাত লোৱা কপৌফুল পাহৰ নাম হ'ল শিয়ালনেজীয়া কপৌফুল। বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে এইটো প্ৰশ্ন, তাঁতৰ শালত বৈ ওলোৱা অসমৰ সংস্কৃতিৰ প্ৰতীক কি? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্ট কৰি জনাব। আমি অহাই তেনে শুদ্ধ উত্তৰ দিয়া প্ৰথম 10 গৰাকীৰ নাম উল্লেখ কৰিম। ভিডিঅ'টো চাই যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু আপুনি যদি মোৰ চেনেললৈ প্ৰথম আহিছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ প্লিজ নাপাহৰিব।